Namaskar. আৰম্ভ কৰিবলৈ লৈছো ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক অভিনেতা ইফৰান খানৰ এতিবাণী শুনাবলৈ লৈছো জীৱন ছুটি নহয় মানুহে জীয়াই থাকিবলৈ হয় দেৰিকৈ শিকে যেতিয়ালৈকে জীৱনক বুজি পোৱা যায় তেতিয়ালৈ উভতি যোৱাৰ সময়ো কাষ আহি পায় গতিকে জীৱনটো উদযাপন কৰিবলৈ শিকক আজি ইৰাকৰ গণতন্ত্ৰ দিৱস আজিৰ দিনটোতে ফ্ৰান্সৰ ৰাষ্ট্ৰীয় দিৱস পালন কৰা হয় 1636ত ঔৰংজেবক বৃত্তি শ্বাহজাহানে দক্ষিণ ভাৰতৰ শাসনকৰ্তা হিচাপে নিযুক্তি দিয়ে 1789ত ফৰাচী বিপ্লৱৰ বাষ্টিল কাৰাগাৰৰ ধুমুহা সোঁচৰা হৈছিল 1816চনৰ আজিৰ দিনটোতে ভেনিজুৱেলাৰ বিপ্লৱী ফ্ৰান্সিস্কো ডি মিৰাণ্ডাৰ মৃত্যু হয় 1867ত আলফ্ৰেড নবেলৰ দ্বাৰা ডিনামাইটৰ বিস্ফোৰণ শক্তি প্ৰদৰ্শিত হৈছিল 1874চনৰ আজিৰ দিনটোতে ফৰাচী ৰসায়ন বিজ্ঞানী এক্সিনিয়াম মৌলৰ আৱিষ্কাৰক আন্দে লুই ডেভিয়েনৰ জন্ম হয় 1881ত বিলিতা ক্ৰিডে ফৰ্ট চুমুনাৰৰ বাহিৰত পেটগেৰেটক গুলিয়াই হত্যা কৰে 1900ত বস্কিং বিদ্ৰোহৰ সময়ত 8খন ৰাষ্ট্ৰৰ মিত্ৰজোঁটৰ সৈন্যই থেটেনচিন দখল কৰে 1913চনৰ আজিৰ দিনটোতে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ 38তম ৰাষ্ট্ৰপতি জেৰাল্ড ফৰ্ডৰ জন্ম হয় 1917ত ফিনলেণ্ডৰ স্বাধীনতাৰ ঘোষণা কৰা হয় 1918চনৰ আজিৰ দিনটোতে আন্তৰ্জাতিক খ্যাতিসম্পন্ন চলচ্চিত্ৰ পৰিচালক ইংমাৰ বাৰ্গমেনৰ জন্ম হয় 1921ত ৰসায়ন বিজ্ঞানৰ নবেল বিজয়ী বিজ্ঞানী জে উইলকিনছৰ জন্ম হয় 1942চনত মহাত্মা গান্ধীৰ ভাৰত ত্যাগ আন্দোলনৰ প্ৰস্তাৱটি কংগ্ৰেছ ৱৰ্কিং কমিটিয়ে গ্ৰহণ কৰে 1947চনত মৰিচাছৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নবীন ৰামগুলামৰ জন্ম হয় 1948ত ইছৰাইলে কাইৰোত বোমা বিস্ফোৰণ কৰে 1964ত চক্ৰশিলা পাহাৰক সংৰক্ষিত বনাঞ্চল ঘোষণা কৰা হয় 1971চনৰ আজিৰ দিনটোতে 1992চনৰ মিছ ইণ্ডিয়া মধু চাপেৰৰ জন্ম হয় 1973ত সংসদে বাংলাদেশৰ সংবিধানৰ প্ৰথম সংশোধনী বিধেয়ক গৃহীত কৰে 1994চনত চক্ৰশিলা সংৰক্ষিত বনাঞ্চলক অসম চৰকাৰৰ দ্বাৰা অভয়াৰণ্যৰ মৰ্যাদা দিয়া হৈছিল 1998ত মেকড'নাল্ড ৰেষ্টুৰেণ্টৰ প্ৰতিষ্ঠাতা প্ৰখ্যাত ব্যৱসায়ী ৰিচাৰ্ড মেকড'নাল্ডৰ মৃত্যু হয় 2002চনৰ আজিৰ দিনটোতে প্ৰসিদ্ধ অসমীয়া সাহিত্যিক নৱকান্ত বৰুৱাৰ মৃত্যু হয় 2008ত মিছ ভেনিজুৱেলা ডাইনা মেণ্টোজাৰে মিছ ইউনিভাৰ্ছ খিতাপ অৰ্জন কৰে 2014চনৰ আজিৰ দিনটোতে এগৰাকী অসমীয়া সমাজকৰ্মী আৰু নাৰী সবলীকৰণ আন্দোলনৰ উল্লেখযোগ্য মুখপাত্ৰ মীনা আগৰৱালাৰ মৃত্যু হয় 2019চনত চেক গণৰাজ্যত অনুষ্ঠিত ক্লুডনো এথলিক মিটত 200 মিটাৰৰ ইভেণ্টত হিমা দাসে স্বৰ্ণ জয় কৰিছিল প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ